সদ্য ঘোষিত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত শাখাৰ ফলাফলত গোলাঘাট জিলাৰ মৰঙি মৌজাৰ ফলঙনি ডাকঘৰ চাৰিআলি এগৰাকী যুৱকে সমগ্ৰ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে ৰক্তিম শইকীয়া নামৰ এইজন যুৱকে আৰ্থিক দৈন্যতাকো নেওচি তেওঁ সুখ্যাতিৰে উত্তীৰ্ণ হৈছে যাৰ বাবে পৰিয়াল তথা সমগ্ৰ অঞ্চলটোৰ লোকসকলৰ লোকসকল আনন্দিত হৈ পৰিছে মই কেমেৰা সহযোগীক প্ৰথমে ৰক্তিম শইকীয়াৰ বাসগৃহটো দেখুৱাবলৈ ক'ম এটা ভঙা জুপুৰিৰ পৰা বহু কষ্টৰে ৰক্তিম শইকীয়া শিকাই পঢ়া শুনা কৰি এই সুখ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে আৰু মোৰ লগত এই মুহূৰ্তত ৰক্তিম শইকীয়া আছে তথা তেওঁৰ মাতৃ আছে মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম তুমি কি ফলাফল লাভ কৰিলা আৰু পঢ়া শুনা কৰোঁতে তোমাৰ কেনেধৰণৰ প্ৰশ্ন হৈছে হয় মই এইবাৰ পৰীক্ষাত বাষষ্ঠি শতাংশ পাৰ্চেণ্টেজ লাভ কৰিছোঁ আৰু ৰাজনীতি বিজ্ঞানত লেটাৰ মাৰ্ক পাইছোঁ মোৰ পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্ট আগ্ৰহ আছে তথাপিও কামৰ মাজতে পঢ়িবলগীয়া হৈছিলে যিহেতু ঘৰৰ আৰ্থিক অৱস্থা ভাল নহয় মায়েও কষ্ট কৰি মোক পঢ়ুৱাইছে কি কৰা তুমি পঢ়া শুনাৰ বাদেৰে হয় মই সাংস্কৃতিক জগতৰ লগত জড়িত হৈ আছোঁ মই আপোনাৰ ভাওনা বিহু ইত্যাদিকে ধৰি আৰু বহুতখিনি ক্ষেত্ৰৰ লগত জড়িত হৈ আছোঁ তুমি এতিয়া যিহেতু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছা তাৰপিছত কি পঢ়িম বুলি ভাবিছা হয় মই বৰ্তমান আই টি আমি বুলি মই ভাবি আছোঁ তথাপিও আৰ্থিক অৱস্থাত মোৰ যেনেকুৱা পঢ়িব পাৰিম যে আশা পোৱা নাই তথাপিও আজি কেনেকুৱা লাগিছে তুমি এটা পাছ কৰিছা হয় মই আজি বহুত আনন্দিত যিহেতু মাৰ যিমানখিনি কষ্ট কৰিছিলে মোক লৈ সেই কষ্টৰ ফল আজি মায়ে পাইছে সেয়াই অঁ হয় নিশ্চয়কৈ ৰক্তিম শইকীয়াই কিছু বছৰৰ পূৰ্বে তেওঁৰ পিতৃক হেৰুৱাইছে তেওঁৰ মাতৃ আছে মাতৃয়ে দিন হাজিৰা কৰি ৰক্তিমৰ যি পঢ়া শুনাৰ যি খৰচ সেয়া উপাৰ্জন কৰিছিলে মই মাতৃৰ পৰা পোনে পোনে জানিব বিচাৰিছোঁ ল'ৰাটোক পঢ়োৱাৰ ক্ষেত্ৰত আপোনাৰ কেনেধৰণৰ কষ্ট হৈছিল মোৰ যথেষ্টখিনি কষ্ট হৈছিল মই দিন হাজিৰা কৰি খোৱা মানুহ মোৰ তিনিটা ল'ৰা ছোৱালী মই তুলি তালি ডাঙৰ দীঘল কৰি খুব আজি দেউতাক ধৰা ছবছৰ হ'ল খোৱা সেই ছবছৰ দিনে হাজিৰা কৰি দিন হাজিৰা কৰিয়েই মই খুৱাই যেন তেনে ইমানৰ ইমানখিনি পঢ়ালহি তাৰ পাছতোখিনি চেষ্টা কৰি চাম যিমানখিনি পাৰোঁ ল'ৰাক পঢ়োৱাবলৈ চেষ্টা কৰিম ল'ৰাই যেনেকৈ পঢ়িব বিচাৰে মই তেনেকেই পঢ়াম বুলি মই মনতে কল্পনা কৰি আছো পঢ়া শুনাত তাক যিহেতু সি হায়াৰ ছেকেণ্ডেৰীত পাছ কৰোঁ পঢ়া শুনাৰ ক্ষেত্ৰত তাক বিভিন্ন বস্তুৰ প্ৰয়োজন হয় সেই বস্তুসমূহ আপুনি যোগাৰ কৰিব পাৰিছিল নে সম্পূৰ্ণ দিব পৰা নাই যি পাৰিছিলোঁ সেইখিনি মই দিছিলোঁ তথাপি কওঁ যি দিছোঁ সেয়াকে লৈ পঢ়ি সন্তুষ্ট হয় ভাল ৰিজাল্ট তাক কৰি মোক দেখুৱাব লাগে সেইটোৱে আশা কৰিছিলোঁ সেই আশাটো আজি পূৰণ কৰিলে মই বহুত আনন্দিত আজি মই চৰকাৰলৈ কিবা জনাব নেকি চৰকাৰলৈ মই এয়া আহ্বান জনাইছোঁ যে মোৰ ল'ৰাটোৰ পঢ়া শুনাৰ প্ৰতি যদি চৰকাৰে কিবা সহায় আগবঢ়াব বিচাৰে মই নথৈ আনন্দিত হ'ম এয়াই মই চৰকাৰৰ ওচৰত হাতকৰযোৰ কৰিছোঁ পঢ়া শুনা ক্ষেত্ৰত কেনেকুৱা আছিলে বা পঢ়া শুনা কৰিবলৈ তাৰ পঢ়া টেবুল বা আন আন বস্তুসমূহ কেনেদৰে পঢ়াৰ প্ৰতি তাৰ আগ্ৰহ আছে হ'লেও তাৰ মাজত সি খেলা ধূলা ভাল পায় ঢোল খোল নেগেৰা সেইবিলাকতো তাৰ বহুত আগ্ৰহ তেনেকৈ সি যিমানখিনি পাৰিছিলে সিমানখিনি কৰিছিলে আৰু দিব নোৱাৰিলেও সি বৰ সংগ্ৰাহ কৰি মোক একো মানে হাই ছেকেণ্ডেৰী নিদিয়েহি বা সেইটো মোক লাগিবই তেনেকেই মই দিন কটাই এসাজ খাইছো এসাঁজ নোখোৱাকেই তেনেকে দিন কটাই লৰা পঢ়াৰ ইমানখিনি আগবঢ়াইছো কিয় হয় নিশ্চয় একাগ্ৰতা বা ধৈৰ্য শক্তিৰ শক্তিৰ দ্বাৰাই যে আচল্তে আৰ্থিক অভাৱে আচলতে পঢ়াৰ ক্ষেত্ৰত কোনো কাৰণত হেঙাৰ হ'ব নোৱাৰে সেই কথাষাৰ পুনৰ এবাৰ প্ৰতিপন্ন কৰিলে ৰক্তিম শইকীয়াই মাতৃয়ে যিহেতু দিন হাজিৰা কৰে পিতৃহীনা ৰক্তিম শইকীয়া পিতৃ যিহেতু নাই তেওঁ গতিকে বহু কষ্টৰে মাতৃয়ে দিন হাজিৰা কৰি ৰক্তিমক পঢ়া শুনাৰসমূহ সামগ্ৰী সেইসমূহ যোগান ধৰিছিল তাৰ সমান্তৰালভাৱে এসাঁজ খাই এসাঁজ নাখায় ৰক্তিমৰ মাকে তেওঁ পঢ়া শুনাৰ বস্তু যিসমূহ সামগ্ৰী সেইসমূহ যোগাৰ কৰি দিছিলে আৰু পুনৰ এবাৰ ৰক্তিম শইকীয়াই প্ৰমাণ কৰিলে যে আৰ্থিক যি অনাতন সেই অনাটন আচলতে পঢ়াৰ ক্ষেত্ৰত বা শিক্ষাৰ ক্ষেত্ৰত যে হেঙা হ'ব নোৱাৰে সেই কথাষাৰ পুনৰ এবাৰ প্ৰতিপন্ন কৰিলে ৰক্তিম শইকীয়াই